আর আজি 20 সেপ্টেম্বর পয় রাজ্য লগে ভারতবর্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেবতো তামাকা খবৰ যুগুত হৈছে প্ৰত্যেকটো খবৰ জনাম প্ৰথম খবৰটো সাজু কৰক আপুনি নথিপত্ৰ হিমন্ত বিশ্ব শৰ্মাই 5 লাখ টকা প্ৰদান কৰিব সাজু কৰক আপোনাৰ নথিপত্ৰ অহা 23 সেপ্টেম্বৰলৈ 1 লাখ যুৱক যুৱতী কিদৰে পাব 2 লাখ 3 লাখ 5 লাখ টকা পৰ্যন্ত সাজু কৰিব দিছে মুখ্যমন্ত্ৰী আপোনাক কাগজ পাতি আৰু 23 সেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া মুখ্যমন্ত্রী আত্মনির্ভর অসম নামে আরম্ভণি কব এই বৃহৎ ডাঙর আসনি অসমের সর্ববৃহৎ ডাঙর আসনি যখন আসনি আপনার 5 লাখ টকালে সাহায্য দিব হিমন্ত সরকারে প্রথম বছর 1 লাখ যুব যুবতীক 2 লাখ 3 লাখ আর 5 লাখ টকার দিয়ার কথা ঘোষণা করেছে হিমন্ত সরকারে ইয়ার মুখ্যমন্ত্রী যুবক যুবতী সকলে দিব লাগবে প্রজেক্ট সমান্তরভাবে যুবক যুবতী সকল শিক্ষাগত অর্হতা নিরূপণ করা হব ব্যবসায় বাণিজ্যর অভিজ্ঞতার কিমান সেৱা পৰীক্ষা কৰিব ৰাজ্য চৰকাৰে এই কথা ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ পাছৰটো খবৰ কঠোৰ হৈছে হিমন্ত বিশ্ব শৰ্মাৰ যেতিয়া যিহেতু ইতিমধ্যে সমগ্ৰ অসমত ঘোষ খোৱা বহুতো হৈ পৰিছে চৰকাৰী কাৰ্যালয়সমূহত এতিয়া কঠোৰ নিৰ্দেশ অসম চৰকাৰৰ আপোনাৰ পৰা কোনো চৰকাৰী বিষয়ে 1 টকাও উৎকোচ বিচাৰিছে নেকি কঠোৰ নিৰ্দেশ কাৰা নিৰ্দেশ অসম চৰকাৰৰ হিমন্ত বিশ্বৰ মাটি বাৰী কাম কাজৰ পৰা আৰম্ভ কৰি কোনো বিষয়ে উৎকোচ বিচাৰিছে নেকি দ্বিতীয় কাৰ্যালয় অথবা অন্য কোনো চৰকাৰী কাৰ্যালয়ত আপোনাৰ পৰা 1 টকাও উৎকোচ বিচাৰিছে নেকি উৎকোচ বিচৰা লোকসকলক আপুনি মনত ৰাখক ডাইৰেক্ট মুখ্যমন্ত্ৰীক ফোন কৰক আৰু তেওঁলোকৰ চাকৰি যোৱাৰ লগতে জেল ভাত খুৱাওক উৎকোচ কাণ্ডৰ বিৰুদ্ধে খৰব হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিছে নম্বৰসমূহ আপুনি মনত ৰাখক 60 স্ক্ৰীণতো নম্বৰ ওলাইছে 602690124 হোৱাটছএপ নম্বৰ টোল ফ্ৰী নম্বৰ দিয়া আছে ডাইৰেক্ট ফোন কৰিব পাৰিব 1800345367 নম্বৰ আপুনি ডাইৰেক্ট ফোন কৰি কল যোগ কৰি অভিযোগ দাখিল কৰিব পাৰিব পাছৰ খবৰ এটা আজি গাঁৱে গাঁৱে হাতত তালিকা লৈ অভিযান চলাব অসম আৰক্ষীয়ে হাতত মাত্ৰ কেইটামান ঘণ্টা বাকী আছে ব্ৰিড ব্ৰেকিং আজি নিশাৰ পৰাই চলিব ভাইলৈ ব্ৰিড কঠোৰতম কঠোৰ অভিযান আজি হাতত লিষ্ট লৈ গাঁৱে গাঁৱে অলিয়ে গলিয়ে চুকে কাণে বিচাৰি উলিয়াব ভাইলৈ বা শ্ৰমিক আৰু হাতত বিশেষ তালিকা লৈ সাজু হৈ পৰিছে এতিয়া আৰক্ষী বাহন গাঁৱে গাঁৱে জিলাই জিলাই গ্ৰেপ্তাৰ কৰা হ'ব বাল্য বিবাহ কৰোৱা স্বামী মুখ্যমন্ত্ৰী কঠোৰ নিৰ্দেশৰ পিছতে অসম আৰক্ষীৰে কঠোৰ হৈ পৰিছে এটা জৰুৰী নিৰ্দেশ যে পক্সো আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হ'ব বাল্য বিবাহ কৰোৱা শ্ৰমিক এই কঠোৰ নিৰ্দেশ পক্সো আইনৰ অধীনত গ্ৰেপ্তাৰ হোৱাৰ পিছত বিপদ অনিবাৰ্য বাল্য বিবাহ কৰোৱা স্বামী বাল্য বিবাহ কৰোৱা কাজী পূজাৰী অভিভাৱক পৰিয়ালৰ সকলো সদস্য জেলত যাব লাগিব এটা জৰুৰী নিৰ্দেশ সকলো সদস্য জেলত যাব লাগিব পৰিয়ালৰ আৰু যিকোনো মূল্যৰ বিনিময়ত চৰকাৰে বন্ধ কৰিব এতিয়া বাইলৈ বা এক জৰুৰী কঠোৰ নিৰ্দেশনা পাছৰটো খবৰ এটা জৰুৰী খবৰ আহি পৰিছে এজন দুজন নহয় লাখ লাখ সমৰ্থকে এতিয়া দল বিজেপি দল ত্যাগ কৰিছে সম্পূৰ্ণৰূপে ধ্বংস বিজেপি বিজেপিত এতিয়া পদত্যাগৰ জোৱাৰ উঠিছে কিয়নো প্ৰত্যেকদিনাই ৰাতিপুৱাই দল ত্যাগ কৰে এতিয়া বিজেপিৰ হাজাৰ হাজাৰ মন্ত্ৰী সাংসদে ব্ৰিক ব্ৰেকিং 2024ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পুনৰ 40তকৈ অধিক বিজেপি নেতাই দল ত্যাগ কৰিছে প্ৰাক্তন সাংসদৰ পৰা আৰম্ভ কৰি বিধায়ক পৰ্যন্ত বিজেপি দল ত্যাগ কৰাৰ জোৱাৰ উঠিছে আৰু 2024ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত মোদী চৰকাৰ ভেটি কপাইছে এই মুহূৰ্তত আৰু পদত্যাগ কৰিছে প্ৰাক্তন সাংসদৰ পৰা আৰম্ভ কৰি বিজেপিৰ বাঘা বাঘা নেতাই এই লিষ্ট আহি পৰিছে আমাৰ হাতত কংগ্ৰেছত যোগদান কৰিছে শীৰ্ষ বিজেপিৰ নেতৃত্ব কিয়নো ইতিমধ্যে সম্পূৰ্ণৰূপে কংগ্ৰেছ দল ত্যাগ বিজেপি দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিছে আৰু চাৰিওফালে কেও দিশে এতিয়া বিজেপি দল ত্যাগৰ এটা ঢৌ যেন উঠিছে আৰু 40তকৈ অধিক বিধায়ক আৰু সাংসদে আজি পুনৰ বিজেপি দল ত্যাগ কৰিছে নৰেন্দ্ৰ মোদী চৰকাৰ ভাঙি ৰাহুল গান্ধীৰ প্ৰধানমন্ত্ৰী হোৱাৰ লক্ষ্যৰে এতিয়া সমগ্ৰ বিজেপিৰ এতিয়া পদত্যাগৰ জোৱাৰ উঠিছে পাছৰ খবৰ ৰাজ্যৰ লাখ লাখ মুছলমানলৈ ডাঙৰ খবৰ যিহেতু হিমন্ত বিশ্ব শৰ্মাই কঠোৰ নিৰ্দেশ দিছে যে বহু মুছলমানৰ ঘৰ বুলডোজাৰ লোকে ভাঙি পেলোৱা হ'ব তাৰ মাজতে এটা বৃহৎ ডাঙৰ খবৰ বিটিচিৰ বহু মুছলমানৰ ঘৰ পত্তাই দিয়া নাইকিয়া অভাৱত এতিয়া বিপদত পৰিছে কাৰণ ইতিমধ্যে এটা খবৰ আহি পৰিছে যে বিটিচিৰ বহু মুছলমানৰ ঘৰ ভাঙা যাব হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ নিৰ্দেশৰ পিছতেই আৰু তাৰপিছত ইয়াত কৈছে শাসনলৈ আহিলে বিটিচিত থকা সকলো জাতিকে ভূমিপত্ৰ দিয়াব বিশেষকৈ মুছলমান সম্প্ৰদায়ৰ লোকক বিপিএফৰ সমতলৈ আহিলে চৰকাৰী মাটিত থকা বহু সকলোকে ভূমিপত্ৰ দিয়া হ'ব মুছলমান খেলাৰ অভিযান বন্ধ কৰিব বুলি হাগ্ৰামা মহিলাই স্পষ্ট কৰিছে একচিনে মাটিত থকা লোকসকলক জনজাতিৰ লোকসকলক দিয়া হ'ব ভূমিপত্ৰ দিয়াৰ বাবে বিটিচিৰ নতুন আইনৰ কোনো প্ৰয়োজন নাই বুলি উল্লেখ কৰিছে আৰু মুছলমান আদিবাসী ৰাজবংশীকে ধৰি বহু লোককে ভোট দি প্ৰমোদ বড়োক জয় কৰাইছিল কিন্তু এতিয়া সকলোকে উচ্ছেদ কৰাইছে প্ৰমোদ বড়োৱে আৰু হিমন্ত বিশ্ব শৰ্মাক কঠোৰ সমালোচনা কৰি কয় যিহেতু হিমন্ত বিশ্ব শৰ্মাই মুছলমান খেলাৰ অভিযান ঘোষণা কৰিছিল অসমত তাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ হাগ্ৰামা মহিলাৰে আক্ৰমণাত্মক হৈছে হিমন্ত বিশ্বৰ বিৰুদ্ধে মুছলমান আৰু জাতি সম্প্ৰদায়ৰ লোকসকলক খেদাৰ বাবে
পাঁচৰ খবৰ এটা জৰুৰী খবৰ, আয়ুষ্মান কাৰ্ডক লৈ এক ডাঙৰ খবৰ। যি কাৰ্ডৰ পৰা আপুনি চিকিৎসাৰ বাবদ 5,00,000 টকা চৰকাৰৰ তৰফৰ পৰা লাভ কৰিব, কিন্তু কেনেকৈ এতিয়া ঘৰতে বনাব লাগিব আয়ুষ্মান কাৰ্ড, ঘৰতে বহি বনাব পাৰিব আয়ুষ্মান কাৰ্ড। আয়ুষ্মান কাৰ্ডক লৈ ডাঙৰ ঘোষণা হিমন্ত চৰকাৰৰ, কোনো কাৰ্যালয়ত আপুনি তাৰ পৰা যাব নালাগে। কোনো নতুন নিয়ম উলিয়াইছে আয়ুষ্মান কাৰ্ডক লৈ, 5,00,000 টকালৈকে বিনামূলীয়া চিকিৎসা সেৱাৰ যি আয়ুষ্মান কাৰ্ড, তাক লৈ এক খবৰ আহি পৰিছে। ডাউনলোড কৰক আপুনি আপোনাৰ মোবাইলৰ প্লে ষ্টৰ পৰা আয়ুষ্মান এপ, এই এপটো আপুনি মোবাইলত ডাউনলোড কৰিব লাগিব, লগ ইন কৰিব লাগিব আয়ুষ্মান এপ্লিকেশ্যনত, আৰু তাৰপিছতে আপুনি সবিশেষ তথ্য আপোনাৰ সন্মুখত আহি পৰিব, আৰু তাৰপিছতে আপুনি আপোনাৰ মোবাইলটোৰ জৰিয়তে এই কাম কৰিব লাগিব আৰু কৰিব পাৰিব। আৰু সেইবাবে এই কাম যদি কৰি থয় আপুনি 5,00,000 টকালৈকে হিমন্ত চৰকাৰ, কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা লাভ কৰিবলৈ সক্ষম হ'ব। পাছৰ খবৰ, সমগ্ৰ দেশবাসী দেশবাসীক এতিয়া উৎফুল্লিত কৰি এক ডাঙৰ খবৰ আহিছে আদিত্য এলৱানৰ পৰা, যিহেতু সকলোকে বিশ্বাস কৰা নাছিল কিন্তু সূৰ্যলৈ প্ৰেৰণ কৰিছিল আদিত্য এলৱান। সূৰ্যৰ ৰহস্য ভেদ কৰিবলৈ অভিযান আৰম্ভ কৰিলে আদিত্য এলৱানে, সমগ্ৰ বিশ্ববাসীক চমক দেখুৱাই ভাৰতৰ ইছৰোৱে সূৰ্যলৈ, সেই সূৰ্যটোলৈ প্ৰেৰণ কৰিছিল আদিত্য এলৱান। আৰু সেই বেলিলৈ প্ৰেৰণ কৰা, সূৰ্যৰ লৈ প্ৰেৰণ কৰাৰ বিষয়ে অধ্যয়ন আৰম্ভ কৰিলে আদিত্য এলৱানে। কি আছে সূৰ্যত, কিয় ইমান গৰম সূৰ্য, কিয় আমাৰ পৃথিৱীত ইমান 1,00,000 কিলোমিটাৰ দূৰত থকাৰ পিছতো পৃথিৱীত কিয় ইমান উত্তাপ হয় সূৰ্যৰ পৰা, সেই সকলো ৰহস্য ফাদিল কৰিছে এতিয়া আদিত্য এলৱানে। পৃথিৱীৰ কক্ষপথত থাকি আদিত্য এলৱানে আৰম্ভ কৰিছে সূৰ্যৰ পৰা অধ্যয়ন। পৃথিৱীৰ পৰা 50,000 কিলোমিটাৰ দূৰত্বত গৈ আদিত্য এলৱানে আৰম্ভ কৰিছে এই অধ্যয়ন। ছুপাৰথাম আয়ন, ইলেক্ট্ৰনৰ জোখমাক লোৱাৰ আৰম্ভ কৰিছে আদিত্য এলৱানে। প্ৰতিটো সূৰ্যৰ প্ৰতিটো তথ্য সংগ্ৰহ কৰাৰ বাবে লগ পৰিছে আদিত্য এলৱানে। সূৰ্যৰ বিষয়ে অধ্যয়ন আৰম্ভ কৰিছে আদিত্য এলৱানে, সমগ্ৰ দেশবাসীৰ বাবে এটা বহুতেই গৌৰৱময় খবৰ। পাছৰটো খবৰ, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক সৰ্ববৃহৎ ডাঙৰ ঘোষণা, ৰাজ্যৰ 1,00,000 যুৱক যুৱতীৰ বাবে ডাঙৰ খবৰ, পুনৰ 1,00,000 চাকৰি ওলাব। এই 1,00,000টো গ'লেই আকৌ 1,00,000 ওলাব, এই 1,00,000 অলৰেডি দিয়া হৈছে। আৰু ৰাজ্যত পুনৰ যুৱক যুৱতীসকললৈ ডাঙৰ ঘোষণা হিমন্ত চৰকাৰ, নতুনকৈ আৰু 1,00,000 যুৱক যুৱতীক চাকৰি দিব হিমন্ত চৰকাৰে। অসমত 1,00,000 চাকৰিৰ বাবে শীঘ্ৰে বিজ্ঞাপন প্ৰকাশ কৰিব পৰিকল্পনা অসম চৰকাৰ। আগন্তুক 3 বছৰৰ ভিতৰত দিয়া হ'ব পুনৰ 1,00,000 যুৱক যুৱতীক চাকৰি। চাকৰি লাভ নকৰা নিবনুৱাৰ বাবে ভাল খবৰ আনিছে হিমন্ত চৰকাৰে। চাকৰি লাভ নকৰা সকলোকে চাকৰি দিয়াৰ কথা ঘোষণা, ঋণ হিচাপে নহয়, আৰু লগতে আন এটা ঘোষণা কৰিছে, সম্পূৰ্ণ অনুদান হিচাপে টকাও ঘোষণা কৰিছে অসমৰ যুৱক যুৱতীসকলক। এই টকাৰ জৰিয়তে যাতে সকলো নিবনুৱা স্বাৱলম্বী হয় সেইবাবে 5,00,000 টকা দিয়াৰ কথাও ঘোষণা হিমন্ত চৰকাৰৰ তৰফৰ পৰা, এটা জৰুৰী খবৰ অসম চৰকাৰৰ। পাছৰটো খবৰ, মাত্ৰ 500 টকাত এতিয়াৰ পৰা লাভ কৰিব চিলিণ্ডাৰ, আৰু 2,500 টকাকৈ প্ৰতিমাহে সোমাব বেংক একাউণ্টত। চৰকাৰে এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে, মাত্ৰ 500 টকাতে চিলিণ্ডাৰ লাভ কৰিব আৰু 2,500 টকা প্ৰতিগৰাকী মহিলাৰ বেংক একাউণ্টত প্ৰতিমাহে সোমাব সাহাৰ্য হিচাপে। আৰু মহিলাসকলক ৰাজ্য চৰকাৰৰ অধীনত বাছত বিনামূলীয়া যাত্ৰা প্ৰদানৰ প্ৰতিশ্ৰুতি দিছে চৰকাৰৰ তৰফৰ পৰা। আৰু 500 টকা চিলিণ্ডাৰ, 2,500 টকা প্ৰতিমাহে বেংক একাউণ্টত, আৰু তাৰ লগতে যিমান যাত্ৰা কৰে মহিলাসকলে বিনামূলীয়া সম্পূৰ্ণ বাছ সেৱা, 1 টকা আপুনি টিকেট কাটিব নালাগে, 1 টকা আপুনি ভাড়া দিব নালাগে, সম্পূৰ্ণ বিনামূলীয়া কৰাৰ কথা ঘোষণা কৰিছে চৰকাৰে। আৰু ৰাইজৰ কাৰণে এই 6টা গেৰাণ্টি ঘোষণা কৰিছোঁ বুলি কৈছে কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীয়ে। এই যিকেইটা আমাৰ চৰকাৰ গঠন হ'লে আমি যিকোনো পৰিস্থিতি পূৰণ কৰিম বুলি কৈছে হায়দৰাবাদত। আৰু এই বৃহৎ ডাঙৰ ঘোষণাসমূহ